আগৰবাৰতকৈও মানে আপুনি জানে যে প্ৰথমবাৰ যিটো হৈছিলে তাতকৈ মই দেখিছোঁ যে হয়তো অহাকালি দিনৰ ভিতৰত আকৌ অৱনতি হ'ব পাৰে বেছিকৈ, কাৰণ এতিয়ালৈকে প্ৰায় 63টা কেম্প আমাৰ কাজিৰঙা নেশ্যনেল পাৰ্কৰ ভিতৰত 53 আৰু 10টা আমাৰ বিশ্বনাথৰ কেম্প মানে এতিয়া পানীৰ তলত আছে। আৰু এইটোও দেখা যায় যে যোৱাকালি গধূলি মই ঘূৰোতে গম পাওঁ যে কিছুমান সৰু সুৰা জন্তু ইপিনে ৰাস্তা পাৰ হৈছে, কিন্তু নৰ্মেলি যিটো হাতীৰ মুভ কৰা দেখা যায় একাৰবি পাৰলৈকে সেইটো দেখা হোৱা নাই। আমি কিন্তু আমাৰ জংঘলত থকা হাতী যিখিনি আছিলে সেইখিনি আমি ওখ স্থানলৈকে আমি সেইখিনি ট্ৰান্সফাৰ কৰিছোঁ, পানবাৰীত লৈছোঁ, হালদিবাৰীত লৈছোঁ। আৰু বিশেষকৈ যিখিনি আমাৰ ষ্টাফ আছে ভিতৰত থকা কেম্পবিলাকৰ নাও আৰু বাকী যিকোনো আপোনাৰ পৰ্যায়ৰ কাৰণে আমি সাজু কৰি ৰাখিছোঁ গোটেইখিনি ষ্টাফ ডিউটি কৰাৰ কাৰণে। আৰু জানে যে নেশ্যনেল পাৰ্কত এতিয়া নতুনকৈ ল'ৰা ছোৱালীখিনি জইন কৰিছে, তেওঁলোককো প্ৰশিক্ষণ দি থকা আছে মোকাবিলা কৰাৰ কাৰণে। আৰু যদি দেখা পাওঁ যে অহাকালিৰ ভিতৰত পানী হয়তো ৰাস্তা ক্ৰছ কৰিব পাৰে সম্ভাৱনা আছে তেতিয়াহ'লে আমি টাইম কাৰ্ডৰ ব্যৱস্থা কৰিম, কিন্তু আমি সুসজ্জিত হৈ আছোঁ এতিয়া। ৰোড ছাইডত চেল্টাৰ দুই এটা ঠাইত কিছুমান আহিছে, কিন্তু তেনেকুৱা বিশেষ দেখা পোৱা নাযায়। আৰু ভিতৰৰ পৰ্যায়টো এনেকুৱা আছে, ভিতৰৰ ব্ৰহ্মপুত্ৰ পানীও যথেষ্ট সোমাইছে কিছুমান ঠাইত, যথেষ্ট পানী বাঢ়িছে সেই হিচাপে, যদিও এইখিনি এইপিনে আমাৰ বুঢ়াপাৰলৈকে খৰচ কৰে কিন্তু বাগৰিলৈকে আহি গৈছে পানী। হয়, অহা 24 ঘণ্টাৰ ভিতৰত তেনেকুৱা এটা সম্ভাৱনা আছে, আৰু সেইকাৰণে আমি সাৱধানতা অৱলম্বন কৰিছোঁ।